দুটি অভিমানী পখিলা। লিখনি নিহাৰঞ্জন বৰা, আবৃত্তি ঋতুপৰ্ণা কলিতা। নীলিমাৰ বুকুত ক্লান্ত নোহোৱা আমি দুটি অভিমানী পখিলা, স্তব্ধ জীৱনৰ সান্নিধ্য বিচাৰি যাত্ৰা আজি অবিৰত, কামনা বিলাসী মন দিগন্তলৈ। মৃদুময় মলয়া বতাহ ছাতিৰ সৈতে খোজত খোজ মিলাই ৰংগত দেউকা চৰাই উন্মুক্ত পাখি মেলি উৰিবলৈ দুৰ্বাৰ হেঁপাহ এই বিশাল আকাশত। অনুভৱৰ পাতে পাতে উৰি উৰি যাবৰ মন, সপোন সৰগলৈ দুটি অভিমানী পখিলা।